Bongaigaon panchayat hosibole durbittor guli chalona Simonsila gaon panchayator hosib Chandrakant Dasolai durbittor guli gurutorbhabe ahoto hoise Chandrakant Das Punor janaisu ek breaking news Bongaigaon panchayat hosibole durbittor guli chalona Simonsila gaon panchayator hosib Chandrakant Dasolai durbittor guli aru gurutorbhabe ahoto hoise Chandrakant Das আৰু এই সন্দৰ্ভত আমাক অধিক জনাব বঙাইগাঁৱৰ পৰা আমাৰ সাংবাদিক অভিৰূপ চৌধুৰী হয় অভিৰূপ চৌধুৰী যেতিয়া পঞ্চায়ত হস্তিবলৈ দুৰ্বৃত্তই গুলি চালনা কৰিছে আৰু সিমনচিলা গাঁও পঞ্চায়তৰ হসিব চন্দ্ৰকান্ত দাসলৈ দুৰ্বৃত্তৰ গুলি আপুনি হেহতে খবৰ কি জনাব এই মুহূৰ্তত হয় নিশ্চয়কৈ বঙাইগাঁও চহৰৰ পৰা মাত্ৰ 5 কিলোমিটাৰ আঁতৰত সিমনচিলা আৰু সিমনচিলাত অলপ সময় আগতে এই ঘটনাটো সংঘটিত হ'ল আপুনি ঠিকেই কৈছে চন্দ্ৰকান্ত দাস সিমনচিলা জিপিৰ তেওঁ ছেক্ৰেটাৰী হয় তেওঁ আটোটাইয়ে অলপ আগত গুলিয়াই থৈ গ'ল আৰু আমি এতিয়া ঘটনাস্থলীলৈ ৰাওনা হৈছো আৰু অলপ সময় নিউজ লাগিব দৰ্শকসকলক তাৰ পৰা পুনপটীয়াকৈ ভিজুৱেল দেখাবলৈ সক্ষম হ'ম কিন্তু সিমনচিলা এটা সময়ত কিন্তু সিমনচিলাত আলফাৰ ঘাটি বুলি কোৱা হৈছিল বঙাইগাঁৱত কিন্তু শান্তি উভতি অহাৰ পিছত অসমত বঙাইগাঁৱত তাতে কিন্তু এনেকুৱা টাইপৰ কোনো এক্টিভিটি নাছিল কিন্তু আজি হঠাৎ কোন আটোটাই আহি সিমনচিলা জিপিৰ চন্দ্ৰকান্ত দাস তেওঁ ছেক্ৰেটাৰী তেওঁ গুলিয়াই থৈ গ'ল এইটো ৰহস্য আৱতত আছে পুলিচ ইতিমধ্যে বঙাইগাঁৱৰ পৰা ওচৰ চুবুৰীয়া যিবিলাক আউটপোষ্ট আছে থানা আছে তাৰ পৰা কিন্তু ইতিমধ্যে সিমনচিলালৈ গৈছে আৰু অলপ সময় পিছত আমি যেতিয়া তাৰ ৰাইজৰ লগত কথা পাতিবলৈ পাম তেতিয়া অফিচৰ মানুহৰ লগত কথা পাতিব পাম পঞ্চায়তৰ লগত কথা পাতিবলৈ পাম তেতিয়া চাগে আমি এইটো নিজৰ লগত দৰ্শকলৈ জনাব পাৰিম যে আটোটাই ক'ৰ পৰা আহিলে আৰু কেনেকৈ গুলিয়াই থৈ গ'ল এয়া দুপৰীয়াৰ সময় কিন্তু এটা কথা ক'ব লাগিব বঙাইগাঁও চহৰৰ পৰা কিন্তু একদম ওচৰতে এই জিপি সিমনচিলা জিপি মাত্ৰ মই পুনৰ এবাৰ ক'বলৈ বিচাৰিছো যে মাত্ৰ 5 কিলোমিটাৰ আঁতৰত কেনেকৈ আঁতৰতে আহি চৰকাৰী পঞ্চায়তত তাতে চন্দ্ৰকান্ত দাস তেওঁ ছেক্ৰেটাৰী গুলিয়াই থৈ গ'ল এইটো এতিয়াও ৰহস্যৰ আৱতত আছে কিন্তু এটা এই সময়ৰ আটাইতকৈ বিগ ব্ৰেকিং অসমত যে সিমনচিলা জিপি বঙাইগাঁও সিমনচিলা জিপিৰ ছেক্ৰেটাৰীক চন্দ্ৰকান্ত দাসক আঁতৰতে গুলিয়াই থৈ গৈছে অলপ সময় আগত হয় যিহেতু গুৰুতৰভাৱে আহত হৈছে বুলি কৈছে চন্দ্ৰকান্ত দাস আচলতে কিমান কিমান তেওঁ আহত হৈছে এতিয়া বৰ্তমানে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছেনে নাই কি জনাব এই মুহূৰ্তত হয় নিশ্চয়কৈ তেওঁক ইতিমধ্যে চিকিৎসালয় লৈ যোৱাৰ কাৰণে 108 তাতে আহি উপস্থিত হৈছে আৰু আমি যিটো ইতিমধ্যে খবৰ পালোঁ তেওঁক পইণ্ট ব্লেংক ৰেঞ্জৰ পৰা গুলিয়াই থৈ গৈছে আটোটাই আটোটাই এজন আছিল নে দুজন আছিল এইটো লৈ বিভিন্নজনে বিভিন্ন কথা কৈ আছে কিন্তু পইণ্ট ব্লেংক ৰেঞ্জৰ পৰা ইতিমধ্যে তেওঁক গুলিয়াই থৈ যোৱাৰ আমি খবৰ ইতিমধ্যে আমাৰ হাতত আহি পৰিছে হয় হয় অভিদীপ চৌধুৰী আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আৰু সিমনচিলা গাঁও পঞ্চায়তৰ সচিব চন্দ্ৰকান্ত দাসলৈ দুৰ্বৃত্তই গুলি চালনা কৰিছে আৰু গুৰুতৰভাৱে আহত হৈছে চন্দ্ৰকান্ত দাস আৰু শেহতীয়া আমাক খবৰ জনালে আমাৰ সাংবাদিক অভিদীপ চৌধুৰীয়ে